হরিয় হরির শরণে রতি কলিত হরির নামেহে গতি পদ্ম পুরাণর স্বর্গ খণ্ডত নিরূপী আছে কলি ধর্ম যত তাক শুনাৱে একান্ত চিতে যার ইচ্ছা আছে ভবতরিতে আছে চারি সিদ্ধ জ্ঞানী পরম ব্রহ্মার চারিয় পুত্র প্রথম তাহাম্বাক পায়া নারদ ঋষি বুঝিলা সংশয় কথা হৰিষি ঈশ্বৰ ভগৱন্ত কৃপাময় বহিসাজিত মহাপাপচয় কেন মতে হবে বিনাশ তার কলিত কোনে পুণ্য পাৱে পাৰ পঢ়ি আছে দিয় সংশয় যত চাৰিয়তৰা মহাভাগৱত শুনিয়াসনত কুমাৰ মুনি দিলন্ত উত্তৰ মনত গুণী গোবিন্দৰ প্ৰিয় নাৰদ শুনা ভাগৱত ধৰ্ম আপুনি জানা মুখ্য বুলি সবে লকৰ কৰিলা প্ৰশ্ন সংসাৰত হাৰ যেন মতে পাৱে সংসাৰ পাৰ শুনা সাৱধানে উত্তৰ তাৰ সদায় এৰিল আচাৰ ধৰ্ম নহৈল যাৰ কিছু জাত ধৰ্ম অৰ্থ বুদ্ধি জিত জগতে বঞ্চে দম্ভ অহংকাৰ সদা নুগুচে পুৰা পাইছাতো কৰে চাণ্ডাল নিষ্ঠুৰ বাক্য বলে সৰ্বকাল পুত্ৰ দ্বাৰা ধন আতেছে ৰতি অবাত ধম যি পাপমতি কি হব পাপত হইব তৰণ যদি হৰি পদে লৈ শৰণ দেৱত উত্তম করুণা কর
মুক্তি পাৱে জাত চৰাচৰ জিত থাকে প্ৰাণ গ্ৰহ আচৰি খুজিলে তাক নিতাৰন্ত হৰি জিত মন্দমতি অধম নৰে হৰিৰ মহা অপৰাধ কৰে নামত শৰণ লৈ বাৰে নামে হৰি তাৰ হ'ব পাতে ৰূপিদ হৰি নাম সমস্তৰে তাৰ অপৰাধ নৰে পৰে তাহাৰ ৰক্ষাৰ নাহি উপায় অৱশ্যে জিত অধগতি যায় হৰিও ৰাখিবে নোৱাৰে তাক শুনিয়া নাৰদে বুলিলা বাক নামৰ কণ অপৰাধ গণ লোকৰ জিত পুণ্য কৰিছন পাপক শান্তি যায় অধগতি বহিয় নামৰ গ্ৰহ সম্প্ৰতি মুনি মুনি বাক্য বুলিলা তথা উচিলা পৰম ৰহস্য কথা পূৰ্বত কহিলা মত শংকৰে প্ৰকাশিব তাক তোমাৰ তৰে শুনা যেন যেন দ্ৰহ নামৰ হৰি হৰি বোল সমস্ত নৰ সুখীয় হৰি হৃদি ৰূপ ধৰি নাহিয়ান পুণ্য নামক হাৰি ভকতক নিন্দা কৰৈ অধম জানিবা নামৰ দ্ৰোহী পৰম জাত হন্তে ভৈল নামৰ খ্যাতি তাৰ কি নিন্দা নামে সহে আতি গুণ নাম যত বিষ্ণু শিৱৰ তাক ভিন্ন বুদ্ধি কৰৈ জিনৰ নামৰ হিয় মহা অপৰাধী নৰকত পৰে দৈবে অবাধি নামৰ হিয় মহা অপৰাধী
নৰকত পৰে দৈবে নবাধি জিত পাপী কৰে গুৰুখ হেলা বেদক নিন্দই যদি কোনো বেলা নামৰ হিয় দুই অপৰাধ পুঞ্জীবে যাতনা নাহিকে বাধ হৰিৰ নামে কল্পে অৰ্থবাদ নামৰ মহিমা কৰে উচ্চাদ কিজন নামৰ দ্ৰোহী পৰম নৰকে পকে নাহি তাৰ জন্ম নামৰ বলে পৰে পাপ বৃদ্ধি অষ্টাংগ যোগে তাৰো নাহি বুদ্ধি নাম অপৰাধী সি অপৰম পুঞ্জীবে যাতনা অনেক জন্ম ধৰ্ম সমব্ৰত তীৰ্থত স্নান যতে আছে মহাযজ্ঞ দান আকেৰে কৰে নামক হৰি পতন যাতনা ভুঞ্জিবে মৰি নামক কীৰ্তন কৰন্তে আনে আন মন কৰি নুশুনে কানে অধক যাই কিয় হবে কলা বাইবে কানত তপত কলা নাহিকে শ্ৰদ্ধা নপাতয় কান তাকো জিত দেয় নামক দান নামৰ দ্ৰোহী নাহি তাত পৰে পুঞ্জাবে যাতনা জমকি কৰে শুনিয়া নামৰ মহিমা নীতি তথাপি নামত নকৰে প্ৰীতি নামৰ দ্ৰোহী সি অহংকাৰী পুঞ্জীবে কাকে জিহ্বা উভাৰি এই দশ অপৰাধী নামৰ আমাত কৃপায়ে কহিলা হৰ পৰ্বত সমস্ত মুনিৰ আগে তোমাত আৱে কৈল অনুৰাগে নামৰ দ্ৰোহ নেৰে জিত জানি পাপত পচে কিয় মন্দ প্রাণী মাতৃক ক্রোধে তেজি যেন অম্র
মাত্ৰ পাৱে বালক গণ এৰিয়া অপৰাধ দেৱ ঋষি নামত যতন কৰা ঋষি নামে হে কৰিবে পৰম সিদ্ধি হৰিৰ নাম জগতৰে নিধি উচিলা নাৰদ ঋষি দুনাই যাহাৰ বিজ্ঞান বৈৰাগ্য নাই সদায় মজি আছে বিষয়তে উৰাইবে নামৰ দ্ৰহ কিমতে অনত কুমাৰে দিলে উত্তৰ নামৰ দ্ৰোহী জিত পাপী নৰ সততে ফুৰে হৰি নাম গাই তেৱেহে নামৰ দ্ৰোহ এৰাই স্বৰূপ শুনা ঋষি উদাসীন যিজন নাম অপৰাধীন হৰিৰ তেৱে একে নামে তৰে কোনে বা বলে বা মনতেশ্বৰে কহিলা ৰহস্য মত কৰে আকৌ জিতনৰে কীৰ্তন কৰে মুকুতি পাৱে এৰে অপৰাধ কহিল নাৰদ নাহিকে বাধ পৰম বান্ধৱ হৰিৰ নাম যিজনে আক লবই অবিশ্ৰাম তাৰ হাত কাৰ্য সাধিবে দেখা প্ৰতি লবা হাতৰ লেখা প্ৰথমে দহিবে পাতক চয় কহিবে মহা পুণ্য অভ্যুদয় পৰাইবে বিষয়ত বীৰপতি কৃষ্ণত বৰাইবে প্ৰেম ভকতি উপজাইবে আতি বৈষ্ণৱ জ্ঞান মায়াক কৰিবে তাহি নিৰ্জ্ঞান চৈতন্য মূৰ্তি পূৰ্ণানন্দন হৰি থৈবন্ত তেন্তে এৰে কে কৰি
নাম হইবে উপশান্ত পঢ়িলে পৰম তত্ত্ব একান্ত নাম বিনে নাহি পলিত গতি পলিৰ লোক হইবে পাপমতি অন্যন্ত্ৰ ধৰ্মে নাহি অধিকাৰ জানিবা কলিত নামে সেহাৰ কলিত সদা নুশুমৰে হৰি হেলাত মনে আত্মখ্যাত কৰি কৃষ্ণৰ কিংকৰে পঢ়ে শংকৰে মনুষ্য জন্মক নাপায় হেনথৰে আকৌ ব্যৰ্থ পৰা কিনো অভাগী মানিক কবিকা কাঞ্চক লাগি কেতিক্ষণে কিবা মিলে বিঘাত তথাপি চেতন নাহিকে গাত আজিকালি কিবা মিলে মৰণ হৰিৰ নামত লয় হৰণ নকৰিবা নিন্দা মুখ মহন্তে আখিল শাস্ত্ৰ বাৰাণসী হন্তে তাহাংক চাই নিৰন্ধিল পদ হৰি হৰি বুলি তৰা পদ কৃষ্ণ।